হেল্ল' ফ্ৰেণ্ডছ, মোৰ অনুভৱ, মই কি কৰি ভাল পাওঁ। পুনৰবাৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ অন্য এটি ভিডিঅ'লৈ। আজি দেখাম আপোনালোকক মই বট ষ্টাইলৰ কালি এটা ব্লাউজ চিলালোঁ। অতি সহজে চিলাব পাৰি বট ষ্টাইলৰ ব্লাউজ, মোৰ চিলাই কিন্তু খুবেই ভাল লাগে। সেইটো ভিডিঅ' কৰি ৰাখিছোঁ আপোনালোকক দেখা। তাৰপিছত আৰু সেইদিনাখনেই পৰহিদিনা ভাইটিলৈ এটা শ্বাৰ্ট কিনিছিলোঁ, আৰু তাই ভতিজা ছোৱালীজনীৰ বাৰ্থডে আছিল যিহেতু আগদিনাখন খাই ল'লোঁ, একো গিফ্ট নিদিলোঁ, পিছদিনাখন দিলোঁ। আচলতে সেইদিনা যাবলৈ সময় নাপালোঁ, তেওঁ তেখেতো কামত ব্যস্ত হৈ থাকে যিহেতু সময় নাপালোঁ তেনেকৈ যাবলৈ। তাৰপিছত তেনেকৈ পিছদিনা যোৱা হ'ল, সেই বজাৰ কৰিলোঁ, অকণমান ভিডিঅ' কৰি ৰাখিছোঁ। আৰু তেতিয়াহ'লে বলক পলম নকৰি ভিডিঅ'টো দেখাই লওঁ আপোনালোকক। অঁ, তাৰ আগতে কওঁ ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব। কমেণ্টত জনাব যে ভিডিঅ'টো চাই কেনেকুৱা লাগিল আপোনালোকৰ। তেতিয়াহ'লে বলক এয়া পালোহি দোকান, আৰু দোকান পোৱাৰ পিছত দেখালোঁ এইবিলাক চাৰ্ট বহুতবোৰ উলিয়াই দিছে, কিন্তু তাৰ আকৌ ভাইটোৰ আকৌ পচন্দেই হোৱা নাই। এই অকণমান ভিডিঅ' কৰি ৰাখিছোঁ যাতে ঠিক আছে। হ'ল, ব্লেক কালাৰ লাৰ্ণিং কাপোৰ লৈ লৈছোঁ প্ৰথমতে মই এখন, আৰু লাৰ্ণিংখন দুটা ভাঁজ কৰি জাপি লৈছোঁ আৰু ওপৰতে দি দিছোঁ মেইন এইটো ব্লাউজ পিচ হয়। ব্লাউজ পিচটো দুভাঁজ কৰি একেমতে জাপি এনেদৰে মিলাই লৈছোঁ। বেক চাইডটো এনেদৰে মই কালাৰ দি কেনে চিন দি লৈছোঁ ভালদৰে, তেতিয়া ভালদৰে কাটিব পাৰি, নহ'লে অলপ হাতেৰে মিলাই মিলাই বেয়া হয় তেনেদৰে কাটিবলৈ। সেইকাৰণে এনেদৰে চিন দি লৈছোঁ। এনেদৰে দাগ দি ল'লে ভাল হয়, কাটিবলৈ অতি সহজ হয়, সেইকাৰণে মই সদায় এনেদৰে দি কেনে কাটি লওঁ। আপোনালোকৰ এনেদৰে দাগ দি ল'ব, হাতেৰে জুখি ল'ব পাৰি, আপোনালোকে চিলাবলৈ জনাবই গম পাবই। এয়া বেক চাইডটো কাটি হৈ গ'ল, এনেদৰে কাটি ল'লে খুব সোনকালে, অতি সোনকালে কাটি ল'ব পাৰি, কাটিবলৈ ভালো হয় অৱশ্যে এনেদৰে কাটিবলৈ। সেয়া মই কাটি ল'লোঁ, বেক চাইড হৈ গ'ল সম্পূৰ্ণ। তাৰপিছত আছে ফ্ৰণ্ট চাইড, সেই চাইডে এতিয়া মই আকৌ এবাৰ চিন দি ভালদৰে কাটি ল'ম। তেতিয়াহ'লে অলপ এইটো আগফালে আগফালে চিন দি মই কাটিয়ে ল'লোঁ অলৰেডি। সেইটো আগৰটো বেক চাইডটো দেখালোঁ যেতিয়া মই আগফালেটো চিন দিয়া ইমান নেদেখালোঁ, আগফালটো চিন দি এনেদৰে কাটি ল'লোঁ, কাটি এতিয়া চিলাম। পাটৰটো এতিয়া জোক দি কেনে মই কাটি ল'ম, লাৰ্ণিং কাপোৰটো অকণমান সৰু হ'ল সেইকাৰণে দুই চাইডে এয়া কাটি ল'লোঁ। হাতৰটো এতিয়া সেইটো লাষ্ট এতিয়া কাটি ল'লোঁ, আৰু দিব লাগিব কমৰৰ কাৰণে অলপ কাটি কাপোৰ বাকী থ'ব লাগিব, আৰু তাৰ কাৰণে আৰু বেছি কাপোৰ বাকী থ'ব নালাগে, এইটো কাটিব চিলাবলৈ খুব সহজ। আৰু এতিয়া সেয়াই, এইবিলাক দেখালোঁ আপোনালোকৰ, কেনেকুৱা লাগিল মোক কমেণ্টত জনাব চাই। আৰু তেতিয়াহ'লে আহোঁ আৰু নেক্সট পুনৰবাৰ লগ পাম আপোনালোকক অন্য এটি ভিডিঅ'লৈ। বাই বাই কৰি আছিলোঁ, বাই বাই।